নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো পুৱাৰ ৰেঙনি। আজি 2021 চনৰ এপ্ৰিল মাহৰ 10 তাৰিখ শনিবাৰ অসমীয়া লেখেৰে 1943 চ'ত মাহৰ 27 দিন। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসৰি বছৰটোৰ 100তম দিন। বছৰটো শেষ হ'বলৈ আজি দিনটোৰ পৰা মুঠ 265টা দিন বাকী আছে। আজি দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল পুৱা 5:25 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 5:51. শত্ৰুক শয়নে সপনে দি থকে মূৰৰ পৰা ভৰিলৈকে ঘৃণা কৰিব নোৱাৰিলে ধ্বংস কৰিব নোৱাৰি, কথাষাৰ কৈছিল ষ্টালিনে। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। ১৬৬৩ চনৰ আজিৰ দিনটোতে লণ্ডনৰ দোকানত প্ৰথম আনাৰস বিক্ৰী কৰা হৈছিল। 1710 চনৰ আজিৰ দিনটোতে ইংলেণ্ডত কপিৰাইট আইন প্ৰৱৰ্তন কৰা হৈছিল। 1825 চনৰ আজিৰ দিনটোতে হাওৰাত প্ৰথমখন হোটেল প্ৰতিষ্ঠা কৰা হৈছিল। 1875 চনৰ আজিৰ দিনটোতে কলকাতাত আৰ্য সমাজ প্ৰতিষ্ঠা কৰা হৈছিল। 1972 চনৰ আজিৰ দিনটোতে জৈৱিক অস্ত্ৰ নিষিদ্ধকৰণ চুক্তি স্বাক্ষৰিত হৈছিল। 1972 চনৰ আজিৰ দিনটোতে ইৰাণত হোৱা এক ভূমিকম্পৰ ফলত 3,000 লোকৰ মৃত্যু হৈছিল। 1971 চনৰ আজিৰ দিনটোতে প্ৰৱাসী বাংলাদেশ চৰকাৰ গঠিত হৈছিল। 1946 চনৰ আজিৰ দিনটোতে ফৰাচী সেনাৰ সৰ্বশেষ সেনা দলটিয়ে লেবানন ত্যাগ কৰিছিল। 1973 চনৰ আজিৰ দিনটোতে ব্ৰাজিলৰ ফুটবল তাৰকা বেবেৰ্টো কাৰ্লছৰ জন্ম হৈছিল। 2015 চনৰ আজিৰ দিনটোতে অষ্ট্ৰেলিয়ান ক্ৰিকেটাৰ বি চি বেনৰ মৃত্যু হৈছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।